Hello guys, welcome to my channel. তো গাইজ আপোনালোকে নিশ্চয় গম পাইছেগে যোনবোৰ ডাঙৰ আৰ্টিষ্ট হয়, যোনবোৰ আৰ্টিষ্টে ডাঙৰ লেভেলত কাম কৰি আছে, ভাল ছবি আঁকে, ডিটেইল কৰে, আচলতে সেইবোৰ আৰ্টিষ্টৰ এটা সাধাৰণ স্কেটছে দেখি মানে বহুত ধুনীয়া লাগে, বহুত বিউটিফুল হয় এই স্কেটছবোৰ। আৰু সেই স্কেটছবোৰ মানে মানুহে দেখিলে খুব ভাল পায়। আচলতে তাত কোনো শ্বেডিং নকৰে, নকৰাকৈ এনেকুৱা ধৰণৰ মানে তেওঁলোকে ৱৰ্কবোৰ কৰে। সাধাৰণতে স্কেটছটোৱে মানে দেখি খুব ধুনীয়া লাগে। আচলতে সেই ধুনীয়া লগা কাৰণটো হৈছে লাইনৰ কোৱালিটিটো। তেওঁলোকৰ লাইনৰ কোৱালিটিবোৰ বহুত ধুনীয়া হয়। সেই লাইনৰ কোৱালিটি ইম্প্ৰুভ কৰিবলৈ তেওঁলোকে বহুত দিন লগায়, বহুত বছৰ লগাই দিয়ে। আৰু সেই লাইনৰ কোৱালিটি ইম্প্ৰুভ কৰা কেইটামান টেকনিক আছে। আজি মই সেই টেকনিকবোৰে মোৰ এই ভিডিঅ'টোত ক'ম। আৰু সেই লাইনৰ টেকনিকবোৰৰ সহায়ত আপোনালোকে যিকোনো ড্ৰয়িং বহুত ধুনীয়াকৈ আঁকিব পাৰিব, চিম্প্লিফাইকৈ আঁকিব পাৰিব। আচলতে লাইনবোৰ প্ৰথমতে কোনো এটা ড্ৰয়িং কৰোঁতে লাইনবোৰে বেছি প্ৰয়োজন হয়। লাইনছ, এংগলছ, প্ৰপ'ৰ্চন, শ্বেপছ, কাৰ্ভছ, আচলতে সেইবোৰ বহুত প্ৰয়োজন হয়। সেই আজিৰ ভিডিঅ'টোত আপোনালোকে মোৰ এই কাৰ্ভ, লাইনছ, এংগলছ সেইবোৰকে মই আজি শিকাম। এনেকুৱা ধৰণৰ 3টামান এক্সাৰচাইজ দিম। সেইকেইটা এক্সাৰচাইজ যদি আপোনালোকে কৰে 2 বা 3 মাহৰ ভিতৰতে আপোনালোকৰ লাইন কোৱালিটি বহুত ইম্প্ৰুভ হৈ যাব। ষ্ট্ৰেট লাইন বহুত মানে ধুনীয়া হৈ যাব। আৰু সেইবোৰৰ সহায়তে আপোনালোকে বহুত ধুনীয়া ড্ৰয়িং কৰিব পাৰিব, চিম্প্লিফাই কৰিব পাৰিব। সেয়েতো ব'লকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ, এই প্ৰেক্টিছটো কৰিবলৈ প্ৰথমতে আমাক এনেকুৱা ধৰণৰ এখন ডাঙৰ পেপাৰ লাগিব। আৰ্ট পেপাৰে হওক বা নিউজ পেপাৰে হওক ল'ব পাৰে আপোনালোকে। নিউজ প্ৰথম মেটেৰিয়েল, আৰু 2 নম্বৰ মেটেৰিয়েলটো হৈছে পেঞ্চিল। এই দুটা বস্তু দি আমি প্ৰেক্টিছটো কৰিম, লাইন প্ৰেক্টিছটো। মই এইটো 2 পেঞ্চিল লৈছোঁ, 2B। যদিহে আপোনালোকে নিউজ পেপাৰ ব্যৱহাৰ কৰে 6B বা 8B এনেকুৱা ধৰণৰ পেঞ্চিল ব্যৱহাৰ কৰিব পাৰিব। কাৰণ মোৰ আমি প্ৰেক্টিছটো আৰম্ভ কৰোঁ। আৰু এই প্ৰেক্টিছটো আপোনালোকে প্ৰায় 2 পৰা 3 মাহ কৰিলে কনচিষ্টেণ্টলি কৰিব লাগিব। সদায় যদি কৰি যায় প্ৰেক্টিছটো আপোনালোকে বহুত এটা ভাল ফলাফল পাব। আৰু লাইনৰ কোৱালিটি মানে বহুত ধুনীয়াকৈ ইম্প্ৰুভ হৈ যাব। ব'লক। এই পেঞ্চিল ধৰা নিয়মটো হৈছে, এইটো হৈছে অভাৰ হেণ্ড গ্ৰিপ। অভাৰ হেণ্ড মানে কি? মানে গোটেই হাতখন। অভাৰ মানে কি? গোটেই হাতখন। আৰু এইটো হৈছে ট্ৰাইপড গ্ৰিপ, যোনটো আমি মানে সৰুৰ পৰা লিখি আহিছোঁ। এইটো হৈছে ট্ৰাইপড গ্ৰিপ। আমি এই দুটা গ্ৰিপত আমি মানে প্ৰেক্টিছটো কৰিম। প্ৰথমতে মানে পেপাৰখন দুটা ভাগত ভাগ কৰি লওঁ। মই এতিয়া এইপিনে হ'ব অভাৰ হেণ্ড গ্ৰিপ, এইপিনে হ'ব ট্ৰাইপড গ্ৰিপ। এই দুটা গ্ৰিপত আমি কৰিম প্ৰথমতে। এতিয়া কৰিম আমি ষ্ট্ৰেট লাইন প্ৰেক্টিছ, যোনটো ড্ৰয়িংবোৰ কৰিবলৈ বহুত ব্যৱহাৰ হয়। প্ৰথমতে এনেকৈ পেঞ্চিলটো ধৰিব অভাৰ হেণ্ড গ্ৰিপত, এনেকৈ ইম্প্ৰুভ কৰিব মানে এনেকৈ চিধাকৈ মানে চিনডাল মাৰিব। আৰু এনেকৈ এৰি দিব, ফ্ৰীলি মুভ হ'ব লাগিব মানে হাতখন। এনেকৈ গৈ আপোনালোকে ৰখাই নিদিব, এনেকৈ গৈ এইখিনিৰ পৰা এনেকৈ ফ্ৰীলি মানে এনেকৈ মুভ কৰি দিব, ৰখাই দিব নালাগে। আৰু মানে এই পেৰেলটো থাকিব লাগিব, মানে যোনটো এটা মাজত এটা গেপটো আছে ন, সেই গেপটো বজাই ৰাখিব। উল্টা পুল্টাকৈ কৰি নিদিব। এনেকৈ গেপটো বজাই ৰাখি পেলাই এনেকৈ ষ্ট্ৰেট লাইন প্ৰেক্টিছ কৰিব। এনেকৈ চিধাকৈ এনেকৈ প্ৰেক্টিছ কৰি গৈ থাকিব। এই গেপটো মানে বজাই গৈ থাকিব। এই গেপটো সমান হ'ব লাগিব মানে। আৰু এতিয়া মই আপোনালোকক এটা মিষ্টেক কৰি দেখাম। সেই মানে আৰ্টিষ্টবিলাক দেখিছোঁ মই, তেওঁলোকে প্ৰথমতে বিগিনাৰ হৈ থাকোঁতে এনেকৈ চিনডাল কৰোঁতে মানে বেছি স্পীডত পাৰি দিয়া, চিনডাল মানে চি নিচিনা হৈ যায়। এনেকুৱা হৈ যায় স্পীডত, এনেকুৱা হৈ যায়। আচলতে এনেকুৱা নকৰিব, এইটো হৈছে ভুল নিয়ম। এনেকৈ পেৰেলি কৰিব, মানে মাজৰ যোনটো গেপটো, এই গেপটো বজাই ৰাখিব। আৰু মানে পূৰা চিধাকৈ পাৰি দিব চিনডাল। মানে একেবাৰে যে পাৰফেক্ট হ'ব লাগিব সেইটো মানে নহয়, খালি মানে চেষ্টা কৰিব চিধা হ'বলৈ। আৰু এনেকৈ মানে এই যোনটো মাজৰ গেপটো উল্টা পুল্টা নকৰিব। যেনেকৈ এইখিনি কম হ'ল, এইখিনি আকৌ বেছি হ'ল, তেনেকৈ মানে নকৰিব। এটা ফ্ৰীলি মানে এটা মোচনত গৈ থাকিব। এইটো আছিল অভাৰ হেণ্ড গ্ৰিপ। এতিয়া আমি কৰিম ট্ৰাইপড গ্ৰিপত। কৰিবলৈ পেঞ্চিল পাৰ এনেকৈ ধৰিব লাগিব। ট্ৰাইপড আমি যোনটো সৰু কালৰ পৰাই ধৰি আহোঁ, সেইটো ধৰিব। এনেকৈ ধৰি পেলাই পেঞ্চিলটো মানে ঠিক একেদৰে এনেকৈ চিন পাৰিব ষ্ট্ৰেট লাইনবোৰ। এনেকৈ ধৰণে এনেকৈ চিধাকৈ চিনবোৰ পাৰি গৈ থাকিব। আৰু মাজৰ গেপটো বজাই ৰাখিব। কিছুমানে এনেকৈ অলপ কৰি ধৰিব, এডাল দীঘল হ'ব, এডাল কম হ'ব। এনেকৈ নহয়, মানে পূৰা শেষলৈকে নিব। আৰু এই মাজৰ গেপটো ভালকৈ বজাই ৰাখিব। আৰু লাইনবোৰ বেকা বেকি নকৰিব, চিধা কৰিবলৈ মানে চেষ্টা কৰিব। আৰু অলপ স্পীডটো বজাই ৰাখিব। আমি যে লাহে লাহে কৰিব লাগিব এনেকুৱা নহয়, মানে এনেকৈ যে লাহে লাহে কৰিলে নহ'ব। মানে এনেকৈ লাহে লাহে কৰিলে নহ'ব। আমি স্পীডটো বজাব লাগিব। এনেকৈ এটা ফ্ল' হ'ব লাগিব, মানে এটা যোৱা হৈ যাব লাগিব, মানে ফ্ল'ত। এই ফ্ল'টো বজাই ৰাখিব। এনেকৈ প্ৰেক্টিছটো কৰিব। আমি এইটো পথালৈকে কৰি আছিলোঁ, এতিয়া আমি দীঘলীয়াকৈ কৰিম চিনবোৰ। সেয়ে প্ৰথমতে ঠিক সেইদৰে আকৌ অভাৰ হেণ্ডত ধৰিব, এনেকৈ অভাৰ হেণ্ড গ্ৰিপত
এইটো ষ্টাৰ্ট কৰিছোঁ। অভাৰহেণ্ড গ্ৰিপত ধৰি এনেকৈ মানে চিধা ফিংবোৰ পাৰিব দীঘলীয়াকৈ এনেকৈ। এই বেকা হ'ব লাগিছে নাপাৰোঁ, এনে বেকা হ'বই মানে তাতে ইমান ধৰি থাকিব নালাগে, তুমি চিধা কৰিবলৈ চেষ্টা কৰিব। এনেকৈ প্ৰেক্টিছ কৰি যাব, আৰু এই প্ৰেক্টিছটো কৰিলে আপোনালোকৰ লাইন কোৱালিটিটো বহুত ইম্প্ৰুভ হৈ যাব, যাৰ ফলত আপোনালোকে চিম্প্লিফিকেশ্যন কৰিব পাৰিব। কোনো এটা ছবি দেখিলে সেইটো সৰলীকৰণ কৰিব পাৰিব, তাৰ ফলত ছবিটো বহুত ধুনীয়া হয়, আঁকিবলৈ সহজ হয়। আৰু এনেকৈ ট্ৰাইপড কীবৰ্ড একেদৰেই এনেকৈ মানে ট্ৰাইপড কীবৰ্ড ধৰিব, পেঞ্চিলডাল ধৰি এনেকৈ মানে ষ্ট্ৰেইট লাইনত পাৰি দিব চিনটো এইদৰে। আৰু দিনত আপোনালোকে প্ৰায় 1 ঘণ্টামানকৈ কৰিব গোটেইখিনি প্ৰেক্টিছ, এনেকৈ কৰিলে ভাল হ'ব। আৰু 2-3 মাহৰ ভিতৰতে আপোনালোকে বহুত এটা ভাল মানে ফলাফল দেখিব পাৰিব। এতিয়া আমি আৰম্ভ কৰিম 2 নম্বৰ ষ্টেপটো। তো গাইজ মই এতিয়া পেপাৰখন চাফ কৰি ল'লোঁ, চাফ কৰি লৈ এতিয়া মানে মই 2 নম্বৰ ষ্টেপটো আমি এতিয়া কৰিম। 2 নম্বৰ ষ্টেপটোৰ নাম হৈছে কাৰ্ভ লাইন। এনেকৈ সাপটো যেনেকৈ এনেকৈ বেকা বেকি যায়, সেইটো হৈছে কাৰ্ভ ষ্টাইল। এই কাৰ্ভ লাইনটো এতিয়া আমি ড্ৰ কৰিম, তাৰ সহায়ত মানে আমি ষ্টিল লাইনবোৰ আঁকিব পাৰোঁ, কাৰ্ভ, অ'ভাল, চাৰ্কল সেইবোৰৰ সহায়ত। এতিয়া প্ৰথমতে আমি কাৰ্ভটো কৰিম, তাৰপিছত ছেকেণ্ডত আৰু এটা নিয়ম দিম মই। কাৰ্ভটো কৰি আপোনালোকে মানে ঠিক মই যে আপুনি কৈছোঁ তেনেকৈ কৰিব লাগিব। এতিয়া হ'ব কাৰ্ভ লাইন প্ৰেক্টিছটো। এনেকৈ কাৰ্ভ লাইন প্ৰেক্টিছটো কৰোঁতে মানে কাৰ্ভটো এনেকৈ বনাব। এইটো কি কৈছিলোঁ মই, এইটো অভাৰহেণ্ড গ্ৰিপ, আৰু এইটো হৈছে ট্ৰাইপড গ্ৰিপ। অভাৰহেণ্ড গ্ৰিপত আপোনালোকে ধৰিব এনেকৈ, আৰু কাৰ্ভবোৰ বনাই যাব এনেকৈ পেৰেলকৈ বনাই যাব এনেকৈ। মই অথনি যে কৈছিলোঁ যে মাজত এটা গেপ ৰাখিব লাগিব, সেই গেপটোৰ সহায়ত আপোনালোকে মানে বনাই যাব, উল্টা পুল্টা নকৰিব এনেকৈ। সেইদৰে মানে আপোনালোকে কাৰ্ভবোৰ বনাই যাব। আৰু এইটো ষ্টাইল আছে, আৰু বেলেগ বেলেগ কাৰ্ভ, চি কাৰ্ভ, এইটো চি কাৰ্ভ বুলি কয়। ই ফ্ল'ত গৈছে দেখিছেনে বাৰু, এই ফ্ল'টো আনিব লাগিব আপোনালোকে, মানে বনাই যাব পেৰেললি, মাজৰ গেপটো ৰাখি যাব আপোনালোকে। আৰু কাৰ্ভ আছে, এনেকৈ দিব পাৰে। আৰু এনেকৈ দিয়াৰ পিছত আপোনালোকে আকৌ এনেকৈ কৰিব, প্ৰথমতে পথালি কৰিলোঁ, তাৰপিছত থিয়কৈ কৰিব এনেকৈ। আৰু আছে, আৰু এনেকৈও হ'ব পাৰে, এনেকৈ বেছিকৈ দিব পাৰে। এইটো সাপৰ মোচন, এইটো সাপটো যেনেকৈ যায় তেনেকৈ মানে বনাই গৈ থাকিব এইটো। এনেকৈ এতিয়া আমি পথালিকৈ কৰিলোঁ, এতিয়া দীঘলীয়াকৈ কৰিব, এনেকৈ দীঘলীয়াকৈ এনেকৈ মানে এইটো বজাই ৰাখি গৈ থাকিব, এই মাজৰ গেপটো। এইটো হৈছে এটা, আৰু কাৰ্ভ আছে এছ কাৰ্ভ, এইটো এছ কাৰ্ভ বুলি কয়। এনেকৈ এটাৰ ওপৰত এটা এনেকৈ দি গৈ থাকিব, আকৌ এনেকৈ এইটো বনাই দিব পাৰে, এইটো নিচিনাকৈ এনেকৈ ওপৰত অভাৰলেপ কৰিব পাৰিব, লেপি গৈ থাকিব মানে ওপৰত এনেকৈ, লাহেৰে কৰিব এইটো কাম, লেপা কামটো এনেকৈ কৰিব পাৰে। এইটো কাৰ্ভবোৰ বনাই থাকিব পাৰিব আপোনালোকে, এইবোৰ কৰিলে ড্ৰয়িংবোৰ বহুত ইম্প্ৰুভ হ'ব। এনেকৈ কাৰ্ভবোৰ বনাব, মই যে কৈছিলোঁ পেৰেলটো প্ৰথমতে এনেকৈ পথালিকৈ কৰিব, তাৰপিছত দীঘলীয়াকৈ কৰিব, এনেদৰে মানে আপোনালোকে এই কাৰ্ভবোৰ প্ৰেক্টিছ কৰিব, লাইন যেনেকৈ মই ষ্ট্ৰেইট লাইনবোৰ দিছিলোঁ তেনেকৈ এইবোৰ প্ৰেক্টিছ কৰিব। এতিয়া আমি যাম নেক্সট, আৰু এটা টিপ হৈছে চাৰ্কল, অ'ভাল, সেইবোৰত যাম এতিয়া আমি। অলপ চাৰ্প কৰিলোঁ, চাৰ্প নহয় আপোনালোকে ব্লেড বা কাটাৰ ব্যৱহাৰ কৰিব, মানে পেঞ্চিলৰ এই টিপটো অলপমান দীঘল কৰি ল'ব। মোৰ এতিয়া কাটাৰ নাই বৰ্তমান, সেই মই চাৰ্পনাৰ দি কৰিছোঁ এতিয়া বৰ্তমান। এতিয়া হ'ব চাৰ্কল প্ৰেক্টিছ। চাৰ্কলটো এনেকৈ প্ৰেক্টিছ কৰিব, এনেকৈ ওপৰতে অলপমান মানে হাৱাতে ওপৰৰ যোনটো মানে বতাহটো, তাতে অলপ মানে অলপ লৰচৰকৈ মানে এংগলটো মিলাই ল'ব, এনেকৈ কৰি পেলাই মানে চাৰ্কলটো এনেকৈ বনাই দিব এনেকৈ। এনেকৈ চাৰ্কল প্ৰেক্টিছ কৰিব পাৰি আপোনালোকে, যিবোৰ বহুত কামত আহে।
প্ৰথমতে ইমান পাৰফেক্ট নহ'ব, লাহে লাহে প্ৰেক্টিছ কৰিলে পাৰফেক্টবোৰ হৈ গৈ থাকিব। প্ৰেক্টিছ কৰিব লাগিব চাৰ্কলবোৰ। এইটো যে 1 নম্বৰ। আৰু এটা নিয়ম আছে চাৰ্কল প্ৰেক্টিছ কৰা, ডাঙৰৰ পৰা সৰুলৈ যাব লাগিব মানে এনেকৈ। সৰুলৈ গৈ থাকিব ডাঙৰৰ পৰা। পিছত আকৌ সৰুৰ পৰা ডাঙৰলৈ আহিব এনেকৈ, যেনেকৈ এনেকৈ গ'ল, পিছত এবাৰ এনেকৈ আহিব, সৰুৰ পৰা ডাঙৰলৈ আহিব আকৌ। ঠিক এনেকৈ মানে প্ৰেক্টিছবোৰ কৰিব আপুনি। এইটো হ'ল চাৰ্কল প্ৰেক্টিছ। আৰু বহুত আছে নিয়ম চাৰ্কলৰ, এনেকৈ কৰিব পাৰি। এইদৰে এনেকৈ চাৰ্কল প্ৰেক্টিছবোৰ কৰিব। তাৰপিছত অহল আছিলে, অহল বুলি কয়, এইটোক অহল বুলি কয়। যোনটো আমি কাপ এটা যদি আমি চাইডৰ পৰা চাওঁ, সেইটো অহল বুলি কওঁ। আপোনাক মই দেখাই দিছোঁ, ফটোবোৰ চাওক আপোনালোকে এনেকৈ। এইটোক কয় অহল, এইটো অহল বুলি কয় এইটোক। এনেকৈ অহল প্ৰেক্টিছ কৰিব। এনেকৈ মানে অহল প্ৰেক্টিছবোৰ কৰিব। এনেকৈ অহল প্ৰেক্টিছবোৰ কৰিব। তাৰ সহায়ত ষ্টিল লাইফটো আপোনালোকে আঁকিব পাৰিব। ষ্টিল লাইফ বুলিয়ে নহওক, যিবোৰ মানে যোনবোৰ ছবি মানে সকলোবোৰ ছবি মানে এই টেকনিকবোৰৰ সহায়ত আঁকিব পাৰিব। এইবোৰে মানে ছবিত ব্যৱহাৰ হয় বেছিকৈ। যেনেকৈ এটা কাপ আঁকিবলৈ এতিয়া আমি কাপ এটা আঁকি দেখাওঁ আপোনালোকক। এটা গ্লাছ আঁকিবলৈ অহলটো একেবাৰে প্ৰয়োজন হয়। এতিয়া আমি লাহে লাহে আঁকি থাকিব লাগে অহলটো, এনেকৈ লাহে লাহে। এতিয়া সেইবোৰ মানে কৰিব নালাগে যেতিয়া আমি এইবোৰ প্ৰেক্টিছ কৰোঁ, মানে এতিয়া ফ্ল'ত এটা আহি যায় মানে এনেকৈ। এতিয়া ফ্ল'তে অহলটো হৈ গ'ল। তাৰপিছত এনেকৈ ষ্টেট লাইন হয়, ষ্টেট লাইনটো বনাই দিলোঁ এনেকৈ। যে প্ৰেক্টিছ কৰিছিলোঁ, এনেকৈ গ্লাছ হৈ গ'ল। আৰু কাপো কৰি দিব পাৰিব এনেকৈ। এইবোৰৰ সহায়ত মানে আপোনালোকে যেনেকৈ এইটো কাৰ্ভ আহি গ'ল, এইটো কাৰ্ভ বুলি কয়। আমি কৰিছিলোঁ যে এইবোৰ কাৰ্ভ, চি কাৰ্ভ, মানে কাৰ্ভবোৰ কৰিছিলোঁ যে, সহায় কৰিব মানে এই ছবিবোৰ আঁকিবলৈ, ষ্টিল লাইফবোৰ আঁকিবলৈ। আৰু এই প্ৰেক্টিছবোৰৰ সহায়ত, এই প্ৰেক্টিছবোৰ আপোনালোকে কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ ৰেফাৰেঞ্চবোৰ ল'ব, ফটোবোৰ লৈ পেলাই তাৰপৰা মানে তাত এই লাইন্সবোৰ বিচাৰিব চেষ্টা কৰিব। আৰু লাইন্সবোৰৰ সহায়ত ছবিটো আঁকিবলৈ চেষ্টা কৰিব। আৰু এটা প্ৰেক্টিছ আছে, এইটো হৈছে এনেকৈ মানে বক্স এটা বনাব, বক্সটোৰ ভিতৰত মানে শ্বেডিং কৰিবলৈ চেষ্টা কৰিব এনেকৈ। শ্বেডিং কৰিবলৈ চেষ্টা কৰিব এনেকৈ বক্সটোৰ সহায়ত। বক্সটো বনাব মানে এনেকৈ খালী বক্সটো ল'ব পাৰিব, দীঘলীয়াও ল'ব পাৰিব, আপোনাৰ ইচ্ছা কথা সেইটো। যেতিয়া শ্বেডিং কৰিব মানে এনেকৈ বাহিৰত ইমান উলিয়াব, বেছি কাৰোবাৰ এনেকৈ ওলাই যাব পাৰে, এনেকৈ ওলাই যাব। মোৰ অলপ ওলাইছে বাৰু। যিমান মানে কম পাৰে সেইটো চেষ্টা কৰিব মানে এনেকৈ। এবাৰতে মানে শ্বেডিংটো কৰিবলৈ চেষ্টা কৰিব। এবাৰতে চেষ্টা কৰিব। এনেকৈ এটা বনাব, এনেকৈ বক্সবোৰ বনাই লৈ মানে চেষ্টা কৰিব আঁকিবলৈ। শ্বেডিংটো কৰি দিব, ভিতৰত ভৰাই দিব মানে। একেবাৰে কৰিবলৈ চেষ্টা কৰিব। তেনেকৈ এইখিনি জেগা এৰি গ'ল হয়নে, বগা হৈ গ'ল এইখিনি জেগা বগা থাকিলে এনেকৈ মানে এৰিব চেষ্টা নকৰিব, গোটেইখিনি ব্লেক হৈ যাব যোৱা ভাই। আৰু আজিলৈ এইকেইটাই প্ৰেক্টিছ। যেতিয়া ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিব আৰু প্ৰেক্টিছখিনি কৰিব, যাৰ ফলত আপোনালোকে বহুত ধুনীয়া ইম্প্ৰুভ হ'ব। লাইন কোৱালিটিটো বহুত মানে ইম্প্ৰুভ হৈ যাব। ছবিবোৰ তাৰ ওপৰত আঁকিব পাৰিব। যিহেতু ছবি আঁকোতে চব লাইনছ, এংগলছ, প্ৰপ'ৰ্শ্যনছ সেইবোৰে প্ৰয়োজন হয়। আজিলৈ মানে বাই।